আপনি বিজি হয়ে আছে নাকি আমার? হ্যালো বুঝলে আপনার নিচিনা এজনী ছোৱালী, আপনি ইমান গুণী ছোৱালী, মই আপনার নিচিনা ছোৱালী মই জীবনত দেখা নাই, নাচিব পাৰে, গান গাব পাৰে, আপনি এটা ইন্ট্রোডাকশন দিছে, আপনি অসমীয়া ছোৱালীক আপনি ইনস্পায়ার কৰিছে যে আপনাদের এনেকুৱা হওক, দেশের কারণে করক। আজি প্রিয়ঙ্কা চোপড়া দেশের সম্পত্তি নহয় নেকি? তাকে মিস ওয়ার্ল্ড হয়, মিস ইউনিভার্স হয়, হয় না? এতিয়া তেখেতর দেউতাকে তেখেতর মাকক তেনেকে ব্যবহার করে মই কি করো? তেখেতে শিকিছে, তেখেতর দেউতাকে মাকক কেনেকুৱা ব্যবহার করে সেখানে তেখেতে শিকিছে, সেখানে আপনার ভিডিওটো তেখেতে সহ্য করব নয়, আপনার কত মন্তব্য করেছে? আর মোর চ্যানেলটো গোটেই পৃথিবীয়ে চাই নহে, বুঝেছেন? এনেকুৱা শব্দ ইউজ করেছে, মই লগলেই কৈছো, এতিয়া মই সাইবার ক্রাইমত লঞ্চ করিম, মই এসপিত লঞ্চ করিম, তেখেতক মই ঘৰৰ পৰা এৰেষ্ট কৰোৱাম, মই তেখেতক ঘৰৰ পৰা এৰেষ্ট কৰোৱাম, মই তেখেতক তেখেতৰ মাক দেউতাকক দেখিম যে আপোনালোকে লৰা ছোৱালী জন্ম দিলেই নহয়, আপুনি লৰা ছোৱালী জন্ম দিলেই নহয়, আপুনি লৰা ছোৱালীক ভালকে, নহলে কাইলৈ এজন বলাৎকাৰী হব। আজি এজনী ছোৱালী এটা এটা ভিডিঅ'ত তেখেতক মই প্ৰমোট কৰিছো, সেই ভিডিঅ'টো মোৰ ভিডিঅ'টো অলৰেডি 9000 মানুহ আছে ছাবস্ক্রাইবার, তাত আকৌ মই আকৌ 50 লাখ মানুহৰ ফেচবুক পেজলৈ মই সেইবিলাক শ্বেয়াৰ কৰো, বুজিলে? মই সেইটো কাৰণে কৈছো, নাই আপোনাক মই সেইটোৱে সুধিলো, বোলো আপুনি হেৰি কৰিলে একো নাই, আপুনি একো ইনভল্ভ নহব, একো নাই, মই নিজৰ মতে যি কৰিম কৰিম, সেইকাৰণে মই কলো, মোৰ বেয়া লাগিলে তাৰমানে, মই সেইকাৰণে আপোনাক ক'ব বিচাৰিছো মই কিমান আপোনালোকক ভাল পাওঁ, সেইটোহে ক'ব বিচাৰিছো, বুঝলে? মই ভাল পাওঁ, আপোনালোকক ভাল পাওঁ, সেইকাৰণে মই কৈছো আপোনাৰ একদম ডাঙৰ মানুহ হওক, আপোনালোক হওক, এইবিলাক আমি বন্ধ কৰিব লাগিব। মই অসমৰ ডিজিপি মহোদয়ক লগ কৰিছো, গম পাইছেনে নাই? অসমৰ পুলিচৰ যিজন বছ শইকীয়া দেৱক মই লগ কৰি কৈছো যে মই আপোনালোকক হেল্প কৰিম এইবোৰ কৰিবৰ কাৰণে। অসমৰ এজন ল'ৰাই ছোৱালীক ছেক্সি বুলি কয়, হট বুলি কয়, তেখেতে মাকক কয় নেকি? আপুনি মোক কওকচোন, মাকক কয় নেকি, ভনীয়েকক কয় নেকি? তেতিয়াহ'লে মাক ভনীয়েকৰ কাৰণে সন্মান আছে, এজনী ছোৱালী, লোকৰ ছোৱালীক তেখেতে ছেক্সি বুলি ক'বলৈ, হট বুলি ক'বলৈ ক'ত পালে? বাপেকে শিকাইছে তাৰমানে, তাৰমানে তেখেতৰ বাপেকে, সেই বিপ্লৱ চেনচোৱাৰ বাপেকে তাৰমানে আগতে বলাৎকাৰী আছিলে নেকি? তাৰমানে এইটোৱে বুজায় যে বিপ্লৱ চেনচোৱাৰ বাপেক তেখেতৰ দেউতাক বলাৎকাৰী আছিলে তাৰমানে, সেইটোৱে, সেইটো কাৰণে তেনে কৈছে। মই এই ভিডিঅ'টো আপোনাৰ লগত কনভাৰ্চেশ্যনৰ ভিডিঅ'টো মই আপলোড কৰিম, মই ক'ম যে মই তেখেতৰ লগত কথা পাতিছো, মই বহুত দুখ পাইছো, সেইকাৰণে সম্প্ৰীতি গগৈৰ লগত মই কথা পাতিছো, বুজিলে? মই অসম পুলিচক কথা দিছো যে মই হেল্প কৰিম আপোনালোকক এইবাৰ চাইবাৰ বুলিং কৰিব, চাইবাৰ বুলিং মানে য'ত আপুনি ফেচবুকত আপোনাক থ্ৰেটনিং দিয়ে তাৰমানে, বুজা নাই, তাৰমানে মোক থ্ৰেটনিং দিছে যে এনেকুৱা ভিডিঅ' আপলোড নকৰিবি, আমি ক'ম মানে তেখেতৰ কথা মানে মই চলিম নেকি? মই ইণ্ডিপেণ্ডেণ্ট আৰ্টিষ্টক প্ৰমোট কৰিবৰ কাৰণে দিনে ৰাতিয়ে ভিডিঅ' বনাইছো, মই ৰাতি 3 বজালৈকে ভিডিঅ' বনাওঁ, কালি মই 2 বজাত আপলোড কৰিছো ভিডিঅ', আপোনাৰ এতিয়াও 50টা ভিডিঅ' আছে আপলোড কৰিব লাগে, আপোনাৰ শ্বুটিং কৰিব লাগে, মই দিনে ৰাতিয়ে কৰিছো, আপোনাৰ এতিয়া চিনেমাত কাম কৰিব লাগে, গোটেই গানবিলাক ৰেকৰ্ডিং কৰিব লাগে, গানকেইটা বিহুৰ আগতে আপোনাৰ 4টা গান আপোনাৰ গান ৰিলিজ কৰিব লাগে, ঠিক আছে? আপুনি বেয়া নাপাব দেই, অ'কে, এগেইন হেপী হলি টু ইউ, নহয় নহয় আপুনি বেয়া নাপাব, মোৰ চেনেলৰ কাৰণে যে আপুনি এনেকুৱা বেয়া পাইছে, মই কথা দিছো এনেকুৱা আৰু নহয় দেই। হেল্ল' নহয় নহয়, মোৰ চেনেলৰ কাৰণে যে আপোনাক কোনোবাই এনেকে কৈছে, মই তাৰ কাৰণে আপোনাক মই ক্ষমা খুজিছো, মই চৰি বুলি কৈছো, বুজিলে? আৰু মই কথা দিছো এনেকুৱা এনেকুৱা বিপ্লৱ হেনচোৱাক মই এৰেষ্ট কৰিহে এৰিম অসম পুলিচৰ সহায়ত, বুজিলে? মই আপোনাক কৰিম, আৰু অসমৰ সেই ল'ৰাবিলাকে যে একদম বিকাৰগ্ৰস্ত মানসিকতাৰ ল'ৰাবিলাকে যে ছোৱালীক কয় যে ছেক্সি হট, সেইবিলাক মই বন্ধ কৰোঁ তাৰমানে, সেইবোৰ চাইবাৰ বুলি, বুজিলে দেই? হয় হয়, হেপী হলি থাকিল, হেপী হলি থাকিল আপোনাৰ, থেংক ইউ, থেংক ইউ, নমস্কাৰ।